আমাৰ কোকাটেলক ভাত খোৱাৰ পিছত এনেকৈ মৰম কৰি দিব লাগে। ছোৱালীটোৱে মৰম কৰি দিয়ে সদায়। এনেকৈ দিব লাগিব আৰু 10-15 মিনিট, কেতিয়াবা বেছিও দিব লাগে। তাৰপিছতে বাঁহাত সোমাব শুব, নহ'লে বাঁহাত সোমাই দিলে চিঞৰিব। যদি এনেকৈ মৰম কৰি নিদিয়াকৈ বাঁহাত সোমাই দিয়া যায়, চিঞৰে তেতিয়া। এনেকৈ মৰম কৰি দিলে কিমান ভাল পায় একেবাৰে, কি ধুনীয়াকৈ থাকে। এনেকৈ হালাই দিয়ে, দুটা ভাল হালাই দিয়ে কেতিয়াবা কেতিয়াবা। বহুত মৰম লগা চৰাই। কোনপিনে লাগে দেখাই দিয়ে, কোনফালে লাগে দেখাই থাকে, ধুনীয়াকৈ থাকে আৰু যিফালে লাগে এইপিনে ঘূৰাই দিয়ে মাথাটো। ছোৱালীটোৱে অভ্যাস কৰিলে সেনেকৈ মৰম কৰোঁতে কৰোঁতে মানে মৰম খোৱা হৈ গ'ল আৰু। আগতে দুটা আছিল আমাৰ কোকাটেল। আমি ইণ্ডিয়াত যাওঁতে যিজন মানুহৰ পৰা কিনিছিলোঁ, তেখেতে থৈ গ'লোঁ। 4 মাহ থাকিলোঁ ইণ্ডিয়াত। তেখেতে কিবা দিগদাৰ পালে নেকি সেইটোৰ পৰা, অলপ সেইটো দুষ্ট আছিলে, বিক্ৰী কৰি দিছে। ছোৱালীটোৱে আৰু এনেই মৰম কৰে, যাওঁতে কৈ গৈছে, কিন্তু এইটোক নিদিলে আৰু বিক্ৰী কৰি। তাৰপিছত মানে অকলে থাকিব লগা হ'ল। কৰোণাৰ কাৰণে আমি নতুনকৈ এটা অনা নাই। আমি ইণ্ডিয়াৰ পৰা আহিব 2 বছৰ হৈ গ'ল। কৰোণাৰ কাৰণে আনি দিয়া নাই। এতিয়া আনিম এটা, লগ এটা লাগে। তথাপি খুব ধুনীয়াকৈ থাকে, মানুহৰ লগত মিলি থাকে। আমাৰ যেনেকৈ পোহনীয়া ভাটৌ চৰাইবিলাক এনেকুৱা আৰু। ই কিছুমান অসমীয়া ক'বও শিকিছে, ধুনীয়াকৈ কয় অসমীয়া। ঘুমাই থাক। মই কেতিয়াবা সি বকিলে চুপ থাক বুলি কওঁ ন, সি ধুনীয়াকৈ কয় চুপ থাক। আৰু ৰাতিপুৱা চবকে টোপনিৰ পৰা উঠাব, উঠ উঠ মা উঠ, মা উঠ, মোক ক'ব বা উঠ, বা উঠ, উঠ উঠ, এনেকৈ থাকে। আমি যেনেকুৱা ভাষা কথা কওঁ সেনেকুৱাকৈ শিকি লৈছে আৰু।